হাই গাইস, আপনারা কেনে আছে আর ভালে আছে জানা কবল। আজি মই বনাব লৈছো চিকেন ফ্রাই। চিকেন ফ্রাই বনাবলৈ কি কি লাগে চাও। চিকেন লৈছো মই আধা কেজি, আদা লৈছো 2 চামচ, নহৰু লৈছো 1 চামচ, নিমখ লৈছো মই 1 চামচ, জালুকগুড়ি 1/2 চামচ, ধনিয়া গুড়ি 2 চামচ, জিৰা গুড়ি 1/2 চামচ, আৰু ৰং জলকীয়া আমাৰ 1 চামচ, আৰু কৰ্ণফ্লাৱাৰ লৈছো, আৰু কণী এটা মই লৈছো। এতিয়া মই চিকেনটো 2 চামচ মই আদা দিম। আধা চামচ নিমখ, মই ইয়াত নেমু চেপি দিম। এইখিনিতে ভালদৰে মিক্স কৰি লওঁ। মছলাখিনি দি দিম। ইয়াত এটা কণী ভাঙি দিলাম। কৰ্ণফ্লাৱাৰ 1 চামচ দিম। আমি ফুড কালাৰ অলপ ইয়াত দি দিম, ভালকে মিলাই ল'ম। আমাৰ হৈ গ'ল। এতিয়া আমি 15 মিনিটমান ঢাকি থৈ দিম। আমি পেন পাতি দিলোঁ, এতিয়া আমি ইয়াত অইল দি দিম। অইলটো গৰম হ'বলৈ দিছোঁ। আমি অইলখিনি গৰম হৈ গ'ল, আমি এতিয়া এটা এটাকৈ দিম। ফ্লেমটো গ্ল'টো হাই হাই কৰি থৈছোঁ, পাছত মই ল' কৰি দিম। লাহে লাহে হেৰি কৰি দিম। এতিয়া আমি এটা এটাকৈ লুটিয়াই দিম। গেছৰ ফ্লেমটো ল' কৰি দিম। চিকেনটো আমাৰ হৈ আহিছে আৰু 5 মিনিটমানৰ পাছত আমি উলিয়াই লওঁ। আপোনালোকে এনেকৈ চিকেন ফ্ৰাই কৰি ঘৰত খাবচোন, বৰ ভাল লাগে। আজি আমি গোটেই পৰিয়ালটো আমি চিকেন ফ্ৰাই খাম, সেইটো কাৰণে মই বনাইছোঁ। এতিয়া
then chicken to add the good, let it again. Yummy, salt curry. Chicken fry ready. Jodi mor recipe tu bhal lage, tamta apnar loke like comment aur mor jodi channel ko ban notun ase subscribe korbo na pahori. Ako notun din notun recipe le, unka le.